Namaskar bondhu sokol, mur anata bidoloi apnalok antorik swagatam janaisu. So aji moi jai asu dinpur logot, aji mur logot dip nai, ihote mane majulit thaki dile, majulit problem hoisil, mane ami hatot feri kora asilu. So ihote majulit thaki dile, moi aru dinpur jai asilu, bike koi ami dinpur rate apnalok instagram jodi sai asu story gom pabo. So aji dinpur muk koi jai asu eta bohut duniya thai loi, bohut bole apnalok bhal pabo video chale. So bostutu enuka hoy mane hi kua mote. Ekdom purona jugor bostu bur mane kiba hengda kiba kibe eru parat no to purona jugor bostu bur ase eta manhor ghorot ase manhor ghorot to manhor ghorot ase so je ami tadoi jai asu te manhor lor kotha pati boloi aru ki ki purona bostu ase ekhini dekha bolu to iyar ghor pa besi dun nohosu ami helmet sibe jua nai ekhe ulai aisu half pant pinhi ulai aisu to ami jao se manhor lor ghorot ki ki ase je sapolor চেষ্টা করো আর আপনারা কিমান কি হলে পারো দেখা বলার চেষ্টা করো জিকু রাখিব ইমু হেল্প করব কারণ মোর কথা ভালকে না জানো এটা তো আপনারা সব পরে বেশি ভালকে গম পাই হ্যাংটা আর কি বা কি এর বড় আমি হয়তো কিভাবে নামে গম না পাও সো ঠিক আছে ওটা আপন মানুষের ঘর যাও আর বস্তু ফিরে দেখাও দুনিয়াকে আহি পালো সেই মানুষজনের ঘর তো আহি মই রাস্তাতে আছো আপনাদের রাস্তা পরে গুটিখিনি দেখা বলার চেষ্টা করিম কারণ মোর রাস্তা খেয়ে ট্রফি কেনে বহুত বেশি ভাল লাগিল তো এইটু ফার্স্টে চাও এটা পোস্ট অফিস টাইপ প্রগতি ব্রাঞ্চ এনএলপি ইয়াত কোনোবাই যদি নিজৰ কিতাপ থৈ পেলানি হ্যাঁ বেলেগ ইয়াৰ কিতাপ লৈ যাব পাৰে এক্সচেঞ্জ নিচিনা কিতাপ বুক অ মানে মই নিজৰ এখন কিতাপ থৈ গলে ইয়াৰ পৰা এখন লৈ গৈছো তো এটা তাৰছত গেটখন আপোনাক চাব লাগিব চাওক গেটখন চাওক ধুনীয়াকে জাপি দুটা আছে আৰু এইখন চাইকেল মই চাইকেলখন অৰিজিনেল বুলি ভাবিছিলোঁ কোনোবাই থৈ দিয়া বুলি ভাবিছিলোঁ কিন্তু নহয় এই চাইকেলখন গেটত ফিটিং কৰিছে এইয়া চাওক দেখিছে চকা নাই এখন ফিটিং কৰিছে হেণ্ডেল এইফালে ওলাই আছে হেণ্ডেল সেইফালেও আছে আপোনাৰ পেডেল চাওক পেডেল এইফালেও আছে পেডেল মাৰিব পাৰে আকৌ পেডেল সেইফালেও আছে ঠিক আছে কেৰিয়াৰটো চাওক ইয়াতে জ্বালাই কৰি আছে আধা এইফালে আধা সেইফালে চিটো এতিয়া গেটখন খোলাও যায় কেনেকৈ খুলিম এনেকৈ এয়া চাইকেলৰ একখণ্ড ছিঙি গ'ল গেটখন খুলি দিলোঁ এইখন চাইকেল দেখিছে গেটখনেই বহুত ধুনীয়া মানে মানুহজন কিবা অলপ বেলেগ টাইপ বোলে ইহঁতে কোৱা মতে নিজৰ ঘৰতে কিবা কিবি সজাই ৰাখিছে আৰু এখন ৰিক্সাও আছে সেইফালে এইখিনি ফুলৰ বাগান ধুনীয়াকে ফুলৰ বাগান আছে এইখিনিত গেটখন মাৰি দিলে তাৰ ভিতৰলৈ সোমাই যাওঁ তাৰপিছত গছত ধুনীয়াকে এনেকুৱা টাব লগাইছে মানে এডাল গছতে আকৌ বেলেগ বেলেগ গছ পুলি ক'ব গ'লে তো এয়া ৰিক্সা এইখন এইখন ৰিক্সা ৰিক্সাখনতো পুৰা একদম পুৰণি ৰিক্সা ভাঙা চিঙা ৰিক্সাখন আনি কিনে ধুনীয়াকৈ কালাৰ কৰি গছ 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 মানে পুৰা প্ৰকৃতি প্ৰেমী মানুহজন ন পুৰা ধুনীয়াকৈ গছ লগাইছে এইফালে ঘৰটোতো ধুনীয়াকৈ পেইণ্ট চেইণ্ট কৰা আছে গ্ৰাম্যানৰ সুতি ধুনীয়াকৈ স্কাল বোলে আহা ভিতৰত সোমাই যাওঁ গাড়ীৰ চকাৰ চিয়াৰ টায়াৰত প্লাষ্টিক গাঁঠি গাঁঠি চিয়াৰ তাৰপাছত এইখন দিকপল লাহন দাদাজনৰ নাম চাগে এইটো বুদ্ধা এইটো এটা পেইণ্ট এইফালে এনেকুৱা চিয়াৰ এইখিনিতো সৰু এটা বাগিচা বনাই থৈ দিছে ধুনীয়াকৈ এইটো একদম পুৰণা জামানাৰ হাৰিগেন ন ঠিকে কৈছোঁ ন মই পাইছোঁ এইটো পাম দিব লাগে এটা বেলুন টাইপ সেই বহুত বহুত হয় তো এইখিনি আছিল বেলকনি এতিয়া ভিতৰত সোমাই আহিলো এতিয়া ভিতৰৰ বস্তুখিনি আমাক দাদাই দেখাব এইজনে সেয়া দাদা দাদা আপোনাৰ নামটো নমস্কাৰ মোৰ নাম দীকপল লাহন হয় আৰু ভিতৰৰ বস্তুখিনি কোনটো কি হয় মানে আমি ইমান ভালকৈ নাজানো আপুনি ফালৰ পৰা গোটেইখিনি কৰি দিয়ক তাকে হয় একচুৱেলি মই প্ৰথমৰ পৰাই আৰম্ভ কৰিছোঁ হয় আমাৰ এই ঠাইডোখৰ নাম দিয়া হৈছে গ্ৰাম্যানুভূতি অৰ্থাৎ গ্ৰাম্য এক অনুভূতি আমাৰ উদ্দেশ্যটো প্ৰথমতে এনেকৈ বহলভাৱে নাছিলে প্ৰথমতে আমি নিজৰ ঘৰখনক সুন্দৰকৈ পৰিপাটিকৈ ৰাখি পুৰণা কিছুমান সামগ্ৰী আছিলে সেইখিনি দৈগুমান আমি উপস্থাপন কৰিবলৈ এটা প্ৰচেষ্টা আছিলে কিন্তু লাহে লাহে সামাজিক মাধ্যমেই হওক নাইবা বিভিন্ন মাধ্যমৰ যোগেদি এইটো প্ৰসাৰতা লাভ কৰি আজি পৰ্যায় পালেহি আমাৰ গোটেই এই প্ৰয়াসটো আৰম্ভ হৈছিলে এই দোলাখনৰ পৰা এই দোলাখন কোনখন ওচৰত দেখা যায় এইখন দোলা বুলি কয় এইখন আমাৰ অসমীয়াত কেঁকুৰা দোলা বুলি কয় কেঁকুৰা দোলা হয় এইখন দোলাৰ কাম হ'ল
কইনাক বিয়া কৰি আনিবলৈ ব্যৱহাৰ কৰা হয় তাৰমানে লৈ ডাইনি যে লৈ যায় ঢোলা আৰু এইখনৰ ৰংটো হেঙুল হাইডল বুলি কয় এইখনৰ আনুমানিক বয়স হ'ল 150 বছৰ তাতকৈ আগতো হ'ব পাৰে কাৰণ মানে কৈছে আমাৰ জ্যেষ্ঠ যিসকলে আমাক ক'ব পৰা হৈ আছিলে তেওঁলোকৰ মতে 150 বছৰলৈকে তেওঁলোকে জানে তাৰ আগতো যদি ট্ৰেডিশ্যনেলি হৈ আহিছে আমি জ্ঞাত তাৰপিছত ঠিক তেনেদৰে গ্ৰামোফোন আছে তাৰপিছত এইটো এটা নতুন সংযোজন হৈছিলে হয় এইটো গ্ৰামোফোন গ্ৰামোফোনৰ ৰেকৰ্ডছ আমাৰ যথেষ্টখিনি আছে এই ৰেকৰ্ডছবোৰ অসমীয়া তেতিয়া দিনৰ শোণিতকৰী উষা অনিৰুদ্ধ এইবোৰ ৰেকৰ্ড এই ৰেকৰ্ডবোৰ আমাৰ ডিব্ৰুগড় আমি আপা বুলি ক'ব লাগে তেওঁলোকৰ আমাৰ আছে তেওঁলোকে আমাক সংগ্ৰহৰ কাৰণে দিলে নতুনকৈ আমাৰ সংযোজন হৈছে এই যন্ত্ৰবিধ এই যন্ত্ৰবিধৰ আপুনি দেখাত চাগে অলপ সজোৱা নিচিনা লাগিছে হয় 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 এইটো ব্লেক এণ্ড হোৱাইট ফটো ধোৱা মানে মেচিন আগৰ দিনত ৰিল থাকে কেমেৰা ৰিলটো মানে ইয়াতে থৈছিল হয় হয় এইটো মানে আগৰ পৰ্যায়ত এইটো আপোনাৰ ইয়াত বাল্ব লগাই থৈ থাকে 200 এনেকুৱা ৱাটৰ বাল্ব থাকে তাৰপিছত এইটো এইটো হেৰি যিটো ৰিল সেই ৰিলটো ইয়াত মানে ধোৱা হয় আৰু এইবোৰ তাৰ যন্ত্ৰ পাতিবোৰ আছিলে এইটো লেন্স আছিলে সেই লেন্সটো জাপানত নিৰ্মিত জাপানৰ হয় ইয়াত লিখি থোৱা আছে আপুনি যদি জুম কৰি দেখুৱাই দেখিব জাপান মেড ইন জাপান লিখি থোৱা আছে অঁ এইটো এইটো দেখিছোঁ হয় আপুনি ফ'কাছ কৰি দিলে আহি যাব নেকি অঁ হয় মেড ইন জাপান মেড ইন জাপান লিখি থোৱা এইটো আমাক এজন ফটো সাংবাদিক কেমেৰা পাৰ্চনে দিছিলে হয় তেখেত বৰ্তমান NKTV-ত কৰ্মৰত তেখেতৰ নাম ৰকেট দেউৰী ৰকেট দেউৰী ৰকেট দেউৰী আপুনি শুনিবলৈ পাব NKTV লখিমপুৰ ঠিক তেনেদৰে এখন হেংদা হেংদা হয় এইখন এইখন হয় এইখন বহুত পবিত্ৰ হেংদা মই এজন আহোম সম্প্ৰদায়ৰ যুৱক আৰু আমাৰ ই এটা ডাইলগ আছে যে আছে হেংদাং লোৱা নাই ল'লে হেংদাং ৰক্ষা নাই কিন্তু আমাৰ ঘৰত প্ৰকৃততহে এখন হেংদাং আছে এই হেংদাংখনৰ কিছুমান বিশেষত্ব আছে হেংদাংখনৰ নামটো দীঘল হয় মালটো দীঘল হয় ট্ৰুৱালখনৰ নামটো চুটি হয় কিন্তু হেংদাংখনৰ নামটো দীঘল মালটো দীঘল আৰু হেংদাংখনৰ মানে যিটো আকাৰ সেইটো ছাউথ ইষ্ট এছিয়াৰ অষ্ট সম্ভাৰৰ লগত এটা ছাউথ এছিয়া ছাউথ ইষ্ট এছিয়া ছাউথ ইষ্ট এছিয়া হয় ছাউথ এছিয়াৰ অষ্ট সম্ভাৰৰ লগত এটা সমন্বয় আছে যেনে ধৰক আপুনি কাটানা চামুৰাইসকলে ব্যৱসায় কাটানা তাৰপিছত আপোনাৰ হেৰি ম্যানমাৰৰ যি যিসকল মানে ব্যক্তি ব্যৱহাৰ কৰে তেওঁলোকৰ অষ্ট সম্ভাৰৰ লগত এটা সমন্বয় আছে আহোমসকল যিহেতু সেইপিনৰ পৰাই অহা সেইটো কাৰণে ভাৰতীয়সকলৰ লগত অষ্টৰ লগত তুলনা নহয় মানে আৰু বিশেষকৈ ইয়াৰ ক'বলগীয়া আৰু এটা আছে ধৰক এই যে ডাইলগটো হ'ল আছে হেংদাং লোৱা নাই ল'লে ৰক্ষা নাই আমি ভাবোঁ সেই ডাইলগটো এইটো কাৰণে হ'ল যে এই যিটো অস্ত্ৰ এই হেংদাংখন হেংদাংখন যেতিয়া তেতিয়া ব্যৱহাৰ কৰা হোৱা নাছিলে হেংদাংখন এটা পবিত্ৰ অস্ত্ৰ আহোমসকলে কৰি তেওঁলোকক শোষণ কৰিবলৈ নহয় কেৱল মাত্ৰ নিজৰ দেশখনৰ কাৰণে নিজৰ জাতিটোৰ কাৰণে নিজৰ আত্মৰক্ষাৰ কাৰণে ব্যৱহাৰ কৰা হৈছিল আৰু সেইটো কাৰণে ইয়াত কি হয় আপোনাৰ বিভিন্ন নিয়ম নীতিৰ মাজেৰে এখন পূজা দি পেলাই হেৰি কৰা হয় ইয়াত এই ব্লেকখনত বিষ লগাই থোৱা থাকে আগতে বিষ হয় যুদ্ধৰ সময়ছোৱাত এই বিষ লগোৱাৰ উদ্দেশ্যটো হ'ল যেতিয়া এইখনে মানে কিছু আক্ৰমণ কৰে তেওঁৰ মৃত্যু নিশ্চিত যদি নিজকো কেনেবাকে কাটি পায় নিজৰো মৃত্যু নিশ্চিত সেইকাৰণে পৰাপক্ষত এখন উলিয়াই পেলাই যেতিয়াই তেতিয়াই ব্যৱহাৰ নকৰে পৰাপক্ষত খাপৰ পৰাই নুলিয়ায় এতিয়া আমি ধৰি লওক মানুহৰ দেখাবলৈ সুবিধা হোৱাকে আমি খাপৰ পৰা উলিয়াই দেখাওঁ কিন্তু কিছুমান নিয়ম নীতি আছে খাপৰ পৰা নুলিয়াই এতিয়া ধৰি লওক আপোনাৰ যিসকল মিউজিয়ামত থকা হওক নাইবা কিছুমান ৰাজকীয় পৰিয়ালৰ মানুহৰ ঘৰ আছে তেওঁলোকে আপোনাক নেদেখুৱায় মানে হেংমেন টিভিটো কিমান বছৰ হ'ল 36 ইয়াৰ্ছ ব্লেক এণ্ড হোৱাইট টিভিটো কালাৰ টিভি কালাৰিং টিভি প্ৰথম কালাৰ মানে প্ৰথম কালাৰ টিভি হ'ব তেতিয়াহ'লে এতিয়া ওলাইছে আৰু
এটা আপোনারে আছে নাকি না এটো আমাৰ উপহাৰ হিচাপে দিয়া উপহাৰ হিচাপে দিছে আমাৰ ঘৰ মানে কি আছে আমাৰ সামগ্ৰীখিনি তো আছিলে হ্যাঁ আৰু আমাৰ কামখিনি মানে প্ৰেৰণা দিবলে বিভিন্ন ব্যক্তিসকলে আমাক উপহাৰ দিবলে ধৰিলে হ্যাঁ সংগ্ৰহ কৰা উদ্দেশ্যে এটা এটো এটো আমাৰ গাঁৱতে উঠা হয় হ্যাঁ এটো এটা পিতলৰ হেৰি হয় এটো কি বুলি কয় এটো লুটা বুলি কয় লুটা হ্যাঁ এটো পুখুৰীখনতে ৰুৱা ভালকে লক্ষ্য কৰিলে দেখিব একদম সোণৰ নিচিনা লাগে মানে ককা আজু ককাহঁতে ইয়াত জলপান খাইছিলে আৰু পইতা ভাত খাইছিলে ৰাতিপুৱা পইতা ভাত আপুনি এইটো দেখাতে ডাঙৰ দেখিছে আপুনি কিন্তু আপুনি দাঙি চাওক ইয়াৰ অনুভৱটো কৰক কথাটো হ'ল এতিয়া যিখিনি আমাৰ কাঁহী বাতি বাচন বৰ্তন উপলব্ধ সেইবোৰ মানে সেই ষ্টেণ্ডাৰ্ডটো নাই নাই এতিয়া মানে কৈছে ইয়াৰ ওজনে হওক নাইবা ইয়াৰ মানে এটা হেৰিয়ে হওক তেতিয়া দিনে মানুহবোৰ এইটোত ভাত খোৱা নাইবা এইটোত জলপান খোৱা মানুহটো কিমান স্বাস্থ্যৱান হ'ব লাগে সেইটোৱে সেইবোৰ কিছুমান অনুমান কৰিব পাৰি সেইটো সেইটো নিশ্চয় এইটো ঐতিহাসিক ঠিক তেনেদৰে এইটো এটা হেৰি আছিলে এইটো এটা বাচনে আছিলে তেতিয়া দিনত মানে ইয়াত উখোৰা চাউল বনায় কি চাউল কি চাউল উখোৰা চাউল এইটো মানে এটা ডাঙৰ ডাঙৰ চাউল হয় এইটো ভাপত সিজাই পেলাই মই সেইটো একচুৱেলি শ্ব' পিচ এইটো অৰিজিনেল নহয় কোনটো বস্তু অঁ এই টেলিফোনটো শ্ব' পিচ মই মুম্বাইৰ পৰা আনিছিলোঁ বস্তুটো একচুৱেলি পৰিৱেশটোৰ লগত মিল থাকিবলে সেইকাৰণে এইটো মানে কৈছে মানুহে ক'বলৈ অৰিজিনেল বুলি ভাবে অৰিজিনেল নহয় গ্ৰামোফোনটো অৰিজিনেল হয় এইটো এটা মাছ ধৰা সামগ্ৰী এইটো আপুনি দেখিছে নাই জানো বাঁহেৰে নিৰ্মিত আৰু ইয়াৰ উদ্দেশ্যটো হ'ল ইয়াত মানে বহুত ডাঙৰ ডাঙৰ মাছ ধৰিব পাৰে প্ৰায় আপ টু 20 কেজি 10 কেজি ওজনৰ মাছ 10-20 কেজি ওজনৰ মাছ একবাৰতে ধৰিব পাৰে ন আৰু আপুনি ইয়াৰ পতাৰ এইটো যেতিয়া মাছটো ধৰিবলৈ যেতিয়া পাতে সেই পতাৰ যিটো মানে প্ৰক্ৰিয়া সেইটো এটা মানে অস্বাভাৱিক মই মানে আচৰিত খালো মই এনে অনুমান কৰিছিলো চাপ'জ এইটো এটা সৰু হেৰি ডিঙৰা বুলি কয় ধৰি লওক পানীটো এপিনে সোঁত বৈ আহিছে মই অনুমান কৰিছিলো প্ৰথমতে সোঁত বৈ আহিছে মাছটো এনেকে সোঁতে সোঁতে এনেকে পোনে পোনে সোমাই যাব বুলি আহিছিল কিন্তু যেতিয়া সেই পতাৰ স্থান গ'লো তেওঁলোকৰ পৰা কথাটো বেলেগহে আমাৰ হ'ব মানে এইটো উল্টাকে পাতে মানে সোঁতটো এপিনে আহে মাছে কি কৰে সোঁতৰ বিপৰীতে সোমাব বিচাৰে সেইটো এটা মাছৰ মানে স্বভাৱ কিবা এটা বস্তু পালে সোঁতৰ বিপৰীতে যাব বিচাৰে মানে মাছে এইটো আহোঁতে এনেকে আহে কিন্তু সোঁতৰ বিপৰীতে মানে মাছবোৰ সোমাই ইয়াতে তেওঁলোকে মানে ফচি যায় তাৰপিছত এইটো খাটি সৰিয়হ তেল বুলি কয় যে খাটি সৰিয়হ তেল অ খাটি সৰিয়হ তেল ইয়াৰ পৰাই মানে উৎপাদন হয় এইটো বিভিন্ন স্থানত বিভিন্ন নাম দিয়া হয় এইটো মই য'ৰ পৰা সংগ্ৰহ কৰিছিলোঁ ঢকুৱাখানা ঢকুৱাখানা সৰিয়হ তেলৰ কাৰণে বিখ্যাত এইটো বেটাৰী বুলি কয় তেওঁলোকে বেটাৰী বেটাৰী ইয়াতে কি কৰে সৰিয়হখিনি ভাজে ভাজি পেলাই পানীত দি আকৌ ইয়াত ওজন দি পেলাই এনেকৈ এটা ওজন দি থৈ দিয়ে তেতিয়া ইয়াৰ পৰা নিগৰি নিগৰি তেলটো ওলায় সেইটো খাটি সৰিয়হ তেলটো মানে ইয়াৰ পৰাই ওলায় পাৰম্পৰিক এটা পদ্ধতি মানে খাটি সৰিয়হ তেল হেৰি কৰে নাচনি বুলি কয় খালবোৰ তেল তাঁতশাল যে তাঁতশাল তাঁতশালত মানে নাচি থাকে আৰু এইটো মানে এনেকে এনেকে নাচি থাকে নাচনি আজিকালি মানে প্লাষ্টিক ব্যৱহাৰ কৰে কিন্তু আগৰ দিনত এইটো এজন ব্যক্তিয়ে মোক উপহাৰ দিছিলে তেখেতৰ নাম নিপেন ফুকন তেখেতৰ মাতৃৰ বিয়াত যৌতুকত অহা আৰু তেখেতে মানে
itu anumanat kosih 72 বছৰ হ'ল দিছে 72 বছৰ 72 এতিয়া মই আপোনাক এটোৱে উদাহৰণ দিব বিচাৰো এই 72 বছৰ আগতে মানুহ কিমান কৰাত মন মন আছে আজি গলি আমি আজি গলি হিপিনি হ'লে কি কয় পয়সা বিনিময়ত মানে প্লাষ্টিকৰ ৰুল ৰিল টেপ কিনিবলৈ নাই এটো লৈ আহে ইমান মানে হেই নকৰেগে কিন্তু তৃতীয় দিন মানে মানুহে এই সাধাৰণ এটো বনালো হয় কিন্তু কলাত্মক ধৰণে বনাইছে মানে অসমীয়া সমাজত হেই কলাত্মক মনোভাৱটো ইতে আছিল মানে এটোকে ধৰিব হয় মেকে মই এই দলাখনৰ ক্ষেত্ৰত দেখিলো দলাখনৰ বিভিন্ন তৃতীয়টো কুণ্ডত দিয়া মেচিন আছিলে কি সুন্দৰকে এটা ফিনিশিং আৰু এটো গুটা কাঠ এটো জয়েন দিয়া নহয় গুটা কাঠ এটো এটা কাঠতে মানে বনাইছে আৰু ইয়াত কোনো ধৰণৰ গজাল ইউজ হোৱা নাই এটো গজল মানে ধৰে কাটি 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 বনা আছে আপুনি লক্ষ্য কৰিব এপিনে চাও এই ফুটাটো দেখিছে নে এই ফুটাটো ডাঙৰ অ ডাঙৰ দেখিছে নে আৰু এপিনে কমান নাই গলে আপুনি সৰু দেখিব অ এফালে অলপ সৰু অ কি এইটো মানে কৈছে হুলুপ ঢুলুপ নহ'বলৈ এটা গ্ৰিপ মেইনটেইন কৰিবলৈ এইটো বস্তু ব্যৱহাৰ কৰা আৰু এইটো ৰংটো হেঙুল হাইডাল বুলি কয় হেঙুল হাইডাল একচুৱেলি এটা বহুত পুৰণা হেৰি এইখন হাঁচি পাত হাঁচি পুঠি আমি পৰাপক্ষত মানে এতিয়া মই গা ধুৱাই নাই মই গা নোধোৱাকে এখন নুচুৱে সেইটোৱে আৰু এইটো আপোনাৰ বাটলি গুটি বিভিন্ন ঠাইত ইয়াৰ নাম বেলেগ বেলেগ হ'ব পাৰে দেই মানে মই য'ৰ পৰা সংগ্ৰহ কৰিছিলোঁ তেওঁলোকে এইটো নাম মোক কৈছিলে খুং বুলি খুং খুং মানে ইয়াত বাটলি গুটি থয় আৰু য'ত মানে মুগা পোহে চুমনি চুমনিত মানে চৰাই বহুত আমনি হয় সেইকাৰণে ইয়াত মানে বাটলি গুটি ভৰাই পেলাই ইয়াত এনেকৈ ওলমাই লয় তাত ধনু কাণ দি পেলাই ধনু কাণ নহয় ধনু দি পেলাই বাটলি গুটিটো এই চৰাইটো খেদায় ইয়াৰ আন্তঃগাঁথনি আছে আপুনি ভালকৈ লক্ষ্য কৰি লাগিব ইয়াৰ ভিতৰৰ পৰা গাঁথনিটো আছে ভিতৰৰে গাঁথনি আছে ভিতৰতো গাঁথনি আছে দেখিছে নেকি মানে বুজিব ভিতৰৰ পৰা গাঁথনি এটা আছে দেখিছে নেকি এই গাঁথনিটো ভিতৰৰ পৰা আছে মানে এইবোৰ মানে কৈছে সাংঘাটিক মানে তৃতীয় দিনত মানে বস্তুবোৰ কেনেধৰণে এইটো আপোনাৰ খলহা বুলি কয় খলহা খলহা এইটো পুখুৰী নিচিনা খালডোঙত পাতে ইয়াৰো টেকনিক এটা আছে ইয়াৰ দাঁতটো বেলেগ দাঁতটোৰ মানে এই পাৰ্টটো বেলেগ এই পাৰ্টটো বেলেগ দাঁতৰ পাৰ্টটো বেলেগ দাঁত বুলি কৈছো মই মাছ সোমাব হয় পাৰিব ওলাব নোৱাৰে মানে ধুনীয়াকৈ পাতলাকৈ সোমাই যায় আৰু ওলাই আহোঁতে মানে এই দাঁতটোৱে ধুই আহে মাছ ধৰা সামগ্ৰী বিশেষ বস্তু দেখাওঁ যিসকল প্ৰকৃতি প্ৰেমী তেওঁলোকে হয়তো এইটো খুবেই অনুভৱ কৰিব এইটো টুকুৰা চাই ভাল এইটো আমাৰ মাজৰ পৰা একদম ক্ৰমান্বয়ে হেৰাই গ'ল মানে হেৰাই গৈছে বুলি ক'ব পাৰি কাৰণ মই যিটো স্থানৰ পৰা ইয়াক সংগ্ৰহ কৰিছিলোঁ দুৰ্ভাগ্যক্ৰমে সেই স্থানত আজি এইটো উপলব্ধ নহয় আৰু এইটো মাইকী চৰাই বাঁহ মাইকী চৰাই বাঁহ মাইকী চৰাই বাঁহ ইয়াত কণী উমনি দিবলৈ এইটো এটা চেম্বাৰ আছে দেখিছে নে আপুনি ভালকৈ লক্ষ্য অলপ এনেকুৱা আৰু এইটো মতা চৰাই বাঁহ ইয়াত কিছুমান মানে বৰ সুন্দৰ কিছুমান কথা জড়িত হৈ আছে এইটো এটা প্ৰবাদ আছে যে এই টুকুৰা চৰাই কি কয় মতা চৰাই বাঁহটো বনায় মাইকী চৰাই নবনায় মানে এইটো মতা চৰাই বনাই দিছে বাঁহটো দুটা দুটা বাঁহ মতা চৰাই মতা চৰাই বনায় দুটাটো কঢ়িয়াই আনোতে মাইকীজনীয়ে কঢ়িয়াই আনে সহায় কৰি দিয়ে বনাওঁতে মতা চৰাই বনায় মতা চৰাই গোঁঠনিটো মতা চৰাই দিয়ে বুলি কোৱা শুনিছো মানে ইয়াত কথাটো এনেকুৱা ধৰণৰ প্ৰকৃতিৰ এনেকুৱা এটা নিয়ম আছে মানে সেই মতা চৰাইটো কি মাইকী চৰাইজনীক আকৰ্ষণ কৰিবলৈ এই সুন্দৰ সুন্দৰ বাঁহো সাজি উলিয়ায় মানে তেওঁলোকৰ মাজত প্ৰতিযোগিতা আৰম্ভ হৈছে মতা চৰাইকেইটা সেইটো আজিকালি আমাৰ মানৱ সমাজতো তেনেকুৱা ধৰি লওক আমি নিজৰ ঘৰখন ধুনীয়াকৈ সাজো মানে সাজাৰ বহুত উদ্দেশ্য থাকিব পাৰে ঠিক তেনেদৰে মানে প্ৰকৃতিৰ মাজত এইটো এটা নিয়ম আছে আৰু তাতো মানে দুটা ৰিজন থাকিব পাৰে মই ভাবোঁ যে যিটো সুন্দৰ বাঁহ সেইটো বাঁহত মানে পানী সোমোৱা লিক কৰাৰ কোনো সম্ভাৱনা নাথাকে কণী নষ্ট নহয় সেইটো কাৰণেও চৰাইটোৱে সেইটো বাঁহত আহিব পাৰে নাইবা এটা ভাল সুন্দৰ বাঁহ এটা থকাৰ পিছত বেয়া বাঁহ এটালৈকে যায় সেইটো মানে এটা চাইকলজিকেল এটা হেৰি থাকে মানে কিন্তু এই বাঁহকেইটা ৰক্ষা কৰা মানে বহুত প্ৰয়োজনীয়তা আহি গৈছে মানে আৰু ভিতৰত এখন গৰুগাড়ী এখন এখন পূৰ্ণাংগ গৰুগাড়ী
পুরা নতুন হয়েছে itu mandir kan lagi? Itu gukhay. Gukhay kan? Itu. To gukhay kan tuh khoro fit udah dunia ke mana terus ya? Upurat pura share di kene. Nih apa ini file alok wall painting. Itu mana logo? Itu apa sih? Itu apa logo no? Hai, logo tuh kami hubu-hubu mana lah? Itu size or brand mana? বহুত টাইম মানে আপোনাৰ 2 ঘণ্টা মান থাকিলো দাদাৰ কথা পাতি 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 বহুত ভাল লাগিছে সো এতিয়া একদম উলাই আহিলো তো ফ্রেন্ডস আজি এটা মোৰ অলপ বেলেগ টাইপ ভিডিও এটা দেখাবলৈ আপোনাক চেষ্টা কৰিছিলো কাৰণ এই বস্তুখিনি বিষয়ে বহুতে নাজানে মই নাজানো ইমান ভালকে সো মই নিজে আহিলো অলপ কি বস্তুৰ নাম শুনিব কোনটো বস্তু কেতিয়া কি হৈছিল তো অলপ বেলেগ টাইপ এটা ভিডিও বনাবলৈ চেষ্টা কৰিছো সো ভিডিওটো কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব যদি ভাল লাগিছে প্লিজ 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 মই আজি ইমান প্লিজ কেতিয়াও কোৱা নাই এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা যাতে অসমৰ যিমান মানুহ আছে চুকে কোনে চবেই যাতে যাই পায় আৰু যাতে কি আৰু এনেকুৱা কথা জানিব লাগে চ' প্লিজ শ্বেয়াৰ কৰি দিবা তো আজিলৈ ৰাখিছোঁ নেক্সট লগ পাম নতুন ছাইট নতুন ভিডিঅ' বাই বাই